नमस्कार चाय आपलोक दि पीपुल्स टाइम अयोध्या राम मंदिर भूमि पूजनक लिचुकर तलापत आनंद उत्सव समग्र विश्वजुरी कोरोना भाईरास संक्रमण चलि थका समय आज भारत लोकप्रिय प्रधानमंत्री नरेन्द्र मोदी अयोध्या स्थापन हबलगिया राम मंदिर भूमि पूजन कार्यसूची रूपायण कर এই ভূমি পূজন অনুষ্ঠানক লৈ সমগ্র ভারতের লগতে তিনিচুকীয়া জেলার তালাপতো দেখিবলৈ পোৱা যায় ৰামৰ প্ৰতি তালাপবাসীৰ ভক্তি কিমান প্ৰকাশ যে কৰোনা টংকৰ মাজতে তালাপবাসীৰ ঘৰ ব্যৱসায় প্ৰতিষ্ঠানৰ সমকত চাকি বন্তি জ্বলাই জয় শ্ৰীৰাম ধৰ্মী দি আনন্দত মতলীয়া হৈ পৰে তাৰোপৰি কিছুমানে আকৌ আতচবাজি ফটকা ফুটাই শ্ৰীৰাম মন্দিৰৰ ভূমি পূজনৰ আনন্দও ব্যক্ত কৰে তালাপ বজাৰৰ তেল ডিপুৰ ওচৰত থকা ৰাম মন্দিৰত আজি পূজা অৰ্চনা কৰাৰ লগতে ৰাম ভক্তসকলে বিভিন্ন ধৰণৰ আতচবাজি ফটকা ফুটাই জয় শ্ৰীৰাম ধ্বনিৰে সমগ্ৰ তালাপ অঞ্চলৰ পৰিৱেশ মুখৰ কৰি তোলে তালাপৰ পৰা সুদীপ দাসৰ ৰিপৰ্ট দি পিপলছ টাইম অসম।